হেল্ল' এভৰিৱান ৱেলকাম বেক টু অসম জে কে ইউটিউব চেনেল বন্ধুকল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নসমূহ কেৱল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবেই নহয় আপোনালোকৰ এছ এছ চি বা আছাম পুলিচৰ যিকোনো ধৰণৰ পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে হু লেট দ্য ফাৰ্ষ্ট ৰিভিলিয়ন এগেইনষ্ট ব্ৰিটিছ ৰুল ইন আছাম অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল অপশ্যন চি গুমধৰ কোঁৱৰ অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহৰ নেতৃত্ব দিছিল গুমধৰ কোঁৱৰে নেক্সট প্ৰশ্নটো হৈছে হু আজ দ্য অথৰ অব দ্য অসমীয়া সাহিত্যৰ বুৰঞ্জী অসমীয়া সাহিত্যৰ বুৰঞ্জী নামৰ গ্ৰন্থখনৰ লেখক কোন আছিলেক এনচাৰ ইজ অপশ্যন চি দেৱেন্দ্ৰনাথ বেজবৰুৱা মনুগল অসমীয়া সাহিত্যৰ বুৰঞ্জী এই গ্ৰন্থখনৰ লেখক আছিল দেৱেন্দ্ৰনাথ বেজবৰুৱা নেক্সট প্ৰশ্নটো হৈছে হু ৱাজ হেংগড উইথ মণিৰাম দেৱান মণিৰাম দেৱানৰ লগত কাক ফাঁচি দিয়া হৈছিল মনুগল মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াৰে কাৰেক এন্সাৰটো হ'ব অপশ্যন বি পিয়লি বৰুৱা মণিৰাম দেৱানৰ সৈতে পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য ইয়েৰ এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ ইজ এছিয়েটেড উইথ হুইটছ অৱ দ্য ফলয়িং ইভেণ্টছ ওঠৰশ চৌৰান্নব্বৈ চনটো তলৰ কোনটো ঘটনাৰ সৈতে জড়িত চি পথৰুঘাট ৰিভল্ট ওঠৰশ চৌৰান্নব্বৈ চনটো পথৰুঘাট বিদ্ৰোহৰ সৈতে জড়িত নেক্সট প্ৰশ্নটো হৈছে হুইচ ছেচন অৱ দ্য অল ইণ্ডিয়া কংগ্ৰেছ ৱাজ হেল্ড এট পাণ্ডু গুৱাহাটী গুৱাহাটীৰ পাণ্ডুত সৰ্বভাৰতীয় কংগ্ৰেছৰ কোনখন অধিৱেশন অনুষ্ঠিত হৈছিল এনচাৰটো হ'ব অপশ্যন এ ঊনৈছশ ছাব্বিছ চনত একচল্লিছ সংখ্যক অধিৱেশন মনো গ'ল গুৱাহাটীৰ পাণ্ডুত ঊনৈছশ ছাব্বিছ চনত সৰ্বভাৰতীয় কংগ্ৰেছৰ একচল্লিছ সংখ্যক অধিৱেশন অনুষ্ঠিত হৈছিল নেক্সট প্ৰশ্নটো হৈছে ইন হোৱাট ইয়েৰ ৱাজ দ্যি টি অফ য়ানডাবু চাইন য়ানডাবু সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিল বি ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰী মনোকল য়ানডাবু সন্ধি ওঠৰশ ছাব্বিছ চনৰ ফেব্ৰুৱাৰী মাহৰ চৌব্বিছ তাৰিখে স্বাক্ষৰিত হৈছিল নেক্সট প্ৰশ্নটো হৈছে হু এমং দ্য ফলিং হোৱা দ্য ফাৰ্ষ্ট টু এষ্টাব্লিছ এ টি গাৰ্ডেন ইন আছাম কোনে অসমত প্ৰথম চাহ বাগিচা স্থাপন কৰিছিল কাৰ অপশ্যন চি মণিৰাম দেৱান কোনো ক'ল এই প্ৰশ্নটো বহুত ইম্পৰ্টেণ্ট হয় কেইবাটাও পৰীক্ষাত অহা দেখা গৈছে অসমত প্ৰথম চাহ বাগিচা স্থাপন কৰিছিল মণিৰাম দেৱানে আপোনালোকে মনত ৰাখি থ'ব নেক্সট প্ৰশ্নটো চাওঁ আমি কুৱেশ্যন নম্বৰ এইট হুইচ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ লেংগুৱেজ মেগাজিন প্ৰথম অসমীয়া ভাষাৰ আলোচনী কোনখন আছিল মনসকল কাৰেক এন্সাৰটো হ'ব অপশ্যন বি অৰুণোদয় প্ৰথম অসমীয়া ভাষাৰ আলোচনীখন হৈছে অৰুণোদয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট আছামিছ চিলড্ৰেনছ মেগাজিন প্ৰথম অসমীয়া শিশু আলোচনী কোনখন আছিল ইয়াৰে কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি লৰা বন্ধু প্ৰথম অসমীয়া শিশু আলোচনীখন আছিল লৰা বন্ধু নেক্সট কুৱেশ্যনটো হৈছে হাউ মেনী ইয়াৰ্ছ ডিড আহোমছ ৰুল আছাম অসমত আহোমসকলে কিমান বছৰ শাসন কৰিছিল চি ছিক্স হাণ্ড্ৰেড ইয়েৰ্ছ মনুগোল অসমত আহোমসকলে প্ৰায় ছশ বছৰ সময় শাসন কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাউণ্ডাৰ অৱ দ্য আহোম ডাইনেষ্টি আহোম বংশৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন চি চাওলুং চুকাফা কোনগ'ল আহোম বংশৰ প্ৰতিষ্ঠাপক আছিল চাউলুং চুকাফা পিছৰ প্ৰশ্নটো হৈছে হু এমং দ্য ফলিং আহোম কিং ৱাজ নৌন এজ বামুণী কোঁৱৰ তলৰ আহোম ৰজাৰ ভিতৰত কোনজন ৰজাক বামুণী কোঁৱৰ নামেৰে পৰিচিত আছিল কাৰ কেঞ্চাৰটো হ'ব অপশ্যন এ চুডাংফা আহোম ৰজা চুডাংফা বামুণী কোঁৱৰ নামেৰেও পৰিচিত আছিল নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়াৰ ৱাজ দ্য কেপিটেল অফ আছাম চিফটেড ফ্ৰম শ্বিলং টু দিছপুৰ কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত হৈছিল মনোগোল কাৰেক এনচাৰটো হ'ব অপশ্যন বি নাইনটিন হাণ্ড্ৰেড ছেভেন্টি থ্ৰী ইম্পৰ্টেণ্ট প্ৰশ্ন হয় অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ ঊনৈছশ তেসত্তৰ চনত স্থানান্তৰিত কৰা হৈছিল মনোগোল আগৰ কোনো এটা ভিডিঅ'ত এইটো ঊনৈছশ বাসত্তৰ চন কোৱা হৈছিল আপোনালোকে এইটো শুদ্ধ কৰি ল'ব অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ ঊনৈছশ তেসত্তৰ চনত স্থানান্তৰিত কৰা হৈছিল কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হু এমং দ্য ফলিং ৱাট দ্য ফাৰ্ষ্ট ব্ৰিটিছ কমিশ্নাৰ অফ আছাম তলৰসকলৰ ভিতৰত অসমৰ প্ৰথম ব্ৰিটিছ আয়ুক্ত কোন আছিল কাৰ এন্সাৰটো হ'ব অপশ্যন বি ফ্ৰান্সিছ জেনকিনছ অসমৰ প্ৰথম ব্ৰিটিছ আয়ুক্ত আছিল ফ্ৰান্সিছ জেনকিনছ নেক্সট প্ৰশ্নটো হৈছে হু এমং দ্য ফলয়িং ৱাজ দ্য প্ৰেছিডেণ্ট অৱ স্বৰাজ পাৰ্টী ইন আছাম ডিউৰিং দ্য ফ্ৰীডম মুভমেণ্ট তলৰসকলৰ ভিতৰত স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি কোন আছিল অপচনে তৰুণৰাম ফুকন স্বাধীনতা আন্দোলনৰ সময়ত অসমৰ স্বৰাজ পাৰ্টীৰ সভাপতি আছিল তৰুণৰাম ফুকন নেক্সট প্ৰশ্নটো হৈছে বাই হুম ৱাজ গোপীনাথ বৰদলৈ কনফাৰ দ্য টাইটেল লোকপ্ৰিয় কাৰ দ্বাৰা গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি প্ৰদান কৰা হৈছিল মনোগল কাৰেক এনচাৰটো হ'ব অপশ্যন চি জয়ৰাম দাস দৌলতৰাম গোপীনাথ বৰদলৈক জয়ৰাম দাস দৌলতৰামে লোকপ্ৰিয় উপাধি প্ৰদান কৰিছিল নেক্সট প্ৰশ্নটো হৈছে ইন হুইটছ শ্বেৰ ৱাজ দ্য আছাম ৰুৰেল পঞ্চায়ত এক্ট পাছ কোন চনত অসম গ্ৰাম্য পঞ্চায়ত আইন গৃহীত হৈছিল হাণ্ড্ৰেড ফৰ্টি এইট ঊনৈছশ আঠচল্লিছ চনত অসম গ্ৰাম্য পঞ্চায়ত আইন গৃহীত হৈছিল নেক্সট প্ৰশ্নটো হৈছে হোৱাট ৱাজ দ্য ফাৰ্ষ্ট ড্ৰামা অৱ শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটক কোনটো আছিল বন্ধুগোল কাৰটো হ'ব অপশ্যন এ চিহ্নযাত্ৰা শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটকখন আছিল চিহ্নযাত্ৰা নেক্সট প্ৰশ্নটো হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ গ্ৰুপ ইন আছাম অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ দল কোনটো আছিল কাৰঞ্চাৰটো হ'ব অপশ্যন বি কহিনুৰ থিয়েটাৰ অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰৰ দলটো আছিল কহিনুৰ থিয়েটাৰ নেক্সট প্ৰশ্নটো হৈছে হুৱেন ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম জয়মতী ৰিলিজ প্ৰথম অসমীয়া ছবি জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল হাণ্ড্ৰেড থাৰ্টি ফাইভ ঊনৈছশ পঁয়ত্ৰিছ চনত প্ৰথম অসমীয়া ছবি জয়মতী মুক্তি লাভ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য ফাৰ্ষ্ট ফিল্ম ডাইৰেক্টেড বাই ড ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথম ছবিখনৰ নাম কি আছিল কাৰেক এন্সাৰ টু চি অপশ্যন ডি এৰাবাটৰ চুৰ ডক্টৰ ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথম ছবিখন আছিল এৰাবাটৰ সুৰ ন কুৱেশ্যন নম্বৰ টুৱেণ্টি টু দ্য ট্ৰেডিচনেল বুল য়ক কম্বলা ইজ এছিয়েটেড উইথ হুইচ ষ্টেট পৰম্পৰাগত মহযযুঁজ কম্বলা কোনখন ৰাজ্যৰ লগত জড়িত কাৰেক এন্সাৰ টু চি অপশ্যন চি কৰ্ণাটক পৰম্পৰাগত মহযযুঁজ কম্বলা কৰ্ণাটক ৰাজ্যৰ লগত জড়িত নেক্সট প্ৰশ্নটো হৈছে ঐ নিত্যম ইজ ফলক ছং অৱ হুইটছ অফ দ্য ফলয়িং কমিউনিটি ঐ নিতম তলৰ কোনটো সম্প্ৰদায়ৰ লোকগীত দ্য কাৰেক এনচাৰ ইজ অপশ্যন ডি মিচিং ঐনিতম হৈছে মিচিং সম্প্ৰদায়ৰ লোকগীত নেক্সট প্ৰশ্নটো হৈছে হুইটছ অফ দ্য ফলয়িং অৰ্গেনাইজেশ্যনছ চেলিব্ৰেটছ ইজ ফাউণ্ডেশ্যন ডে' অন ফাৰ্ষ্ট এপ্ৰিল দলৰ কোনটো সংগঠনে এক এপ্ৰিলত প্ৰতিষ্ঠা দিৱস পালন কৰে হ'ব অপশ্যন চি আৰ বি আই বন্ধুগোল ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া অৰ্থাৎ ভাৰতীয় ৰিজাৰ্ভ বেংকে এক এপ্ৰিল তাৰিখে তেওঁলোকৰ প্ৰতিষ্ঠা দিৱস পালন কৰে নেক্সট প্ৰশ্নটো হৈছে অন হোৱাট ডেট ইজ ইণ্টাৰনেশ্যনেল ৱেমেন্স ডে' চেলিব্ৰেটেড আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস কোন তাৰিখে পালন কৰা হয় হ'ব অপশ্যন বি এইট মাৰ্চ আঠ মাৰ্চ তাৰিখে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰা হয় নেক্সট প্ৰশ্নটো হৈছে হুৱেট ইজ দ্য নেশ্যনেল ডিফেন্স একাডেমী লোকেটেড ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমী ক'ত অৱস্থিত কাৰ কেঞ্চাৰটো হ'ব অপশ্যন চি পুনে মনুগেল ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমী অৰ্থাৎ নেশ্যনেল ডিফেন্স একাডেমী পুনেত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে কংকন নেভেল এক্সাৰচাইজ আৰ হেল্ড বিটুইন হুইচ টু কাণ্ট্ৰিজ কোন দুখন দেশৰ মাজত কংকন নৌ সেনাৰ অনুশীলন কৰা হয় এনচাৰটো হ'ব অপশ্যন চি ইণ্ডিয়া এণ্ড ইউনাইটেড কিংডম ভাৰত আৰু যুক্তৰাজ্য অৰ্থাৎ ভাৰত আৰু ইংলেণ্ডৰ মাজত কংকন নৌ সেনা অনুশীলন কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইচ কাণ্ট্ৰি উইল উইন দ্য থমাছ কাপ ফৰ দ্য ফাৰ্ষ্ট টাইম অন মে' ফিফটিন টু থাউজেণ্ড টুৱেণ্টি টু দুহেজাৰ বাইছ চনৰ পোন্ধৰ মেত কোনখন দেশে থমাছ কাপৰ খিতাপ দখল কৰিছে অপচন বি ইণ্ডিয়া কোনো গ'ল দুহেজাৰ বাইছ চনৰ পোন্ধৰ মে' তাৰিখে ভাৰতে প্ৰথমবাৰৰ বাবে থমাছ কাপৰ খিতাপটো দখল কৰিছে নেক্সট প্ৰশ্নটো হৈছে হুইটছ ই টু প্লেছ হেভ বিন কনেক্টেড বাই ভূপেন হাজৰিকা ব্ৰীজ ভূপেন হাজৰিকা দলঙে কোন দুটা ঠাই সংযোগ কৰিছে কাৰ্ট এনচাৰটো হৈছে অপশ্যন চি ঢলাশদিয়া ভূপেন হাজৰিকা দলঙে ঢলাশদীয়া ঠাই দুখনক সংযোগ কৰিছে নেক্সট প্ৰশ্নটো হৈছে হুইটছ চি চিডিল অৱ ইণ্ডিয়ান কনষ্টিটিউচন ডিলছ উইথ এডমিনিষ্ট্ৰেশ্যন অৱ ট্ৰাইবেল এৰিয়াছ ইন আছাম ভাৰতীয় সংবিধানৰ কোনটো সূচীত অসমৰ জনজাতীয় অঞ্চলৰ প্ৰশাসনৰ বিষয়ে আলোচনা কৰা হৈছে কাৰ কেঞ্চাৰটো অপশ্যন চি ছিক্স ভাৰতীয় সংবিধানৰ ষষ্ঠ সূচীত অসমৰ জনজাতীয় অঞ্চলৰ প্ৰশাসনৰ বিষয়ে আলোচনা কৰা হৈছে নাও কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান হাউ মেনী ৰামচাৰ চাইটছ আৰ দোৰ ইন আছাম অসমত মুঠ কিমানখন ৰামচাৰ স্থান আছে মনগল কাৰাৰটো বাৰু অপশ্যন এ ওৱান অসমত এখনি ৰামচাৰ ক্ষেত্ৰ আছে নেক্সট প্ৰশ্নটো হৈছে আছাম শ্বেয়াৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ হুইটছ অফ দ্য ফলয়িং কাণ্ট্ৰিজ অসমে তলৰ কোনখন দেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমান্ত ভাগ কৰে এনচাৰটো হ'ব অপশ্যন বি ভূটান এণ্ড বাংলাদেশ অসমে ভূটান আৰু বাংলাদেশৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমান্ত ভাগ কৰে নেক্সট কুৱেশ্যনটো হৈছে হুইটছ অফ দ্য ফলয়িং ৰিভাৰ ইজ নৌন এজ কামেং ইন অৰুণাচল প্ৰদেশ তলৰ কোনখন নদীক অৰুণাচলৰ কামেং নামেৰে জনাজাত দ্য কাৰেক এন্সাৰ ইজ অপশ্যন ডি জীয়া ভৰালী জীয়া ভৰালী নদীখনক অৰুণাচলত কামেং নামেৰে জনাজায় নেক্সট প্ৰশ্নটো হৈছে দ্য নামেৰী নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইজ ডিষ্ট্ৰিক্ট অৱ আছাম অসমৰ কোনখন জিলাত নামেৰি ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত কাৰ্ক এন্সাৰটো অপশ্যন এ শোণিতপুৰ বন্ধুগল অসমৰ শোণিতপুৰ জিলাত নামেৰি ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হু গেভ দ্য টাইটেল ফাডাৰ অফ নেশ্যন টু মহাত্মা গান্ধী কোনে মহাত্মা গান্ধীক জাতিৰ পিতা উপাধি দিছিল বি সুভাষ চন্দ্ৰ বস বন্ধুগোল সুভাষ চন্দ্ৰ বসুৱে মহাত্মা গান্ধীক জাতিৰ পিতা উপাধি দিছিল নেক্সট প্ৰশ্নটো হৈছে হুইটছ ডিষ্ট্ৰিক্ট হেজ দ্য হাইষ্ট লিটাৰেচি ৰেট ইন আছাম অসমৰ কোনখন জিলাত সাক্ষৰতাৰ হাৰ সৰ্বাধিক হ'ব অপশ্যন চি কামৰূপ মেট্ৰপলিটেন বন অসমৰ কামৰূপ মহানগৰ জিলাখনত সাক্ষৰতাৰ হাৰ সৰ্বাধিক নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট ইন আছাম ইন টাৰ্ম অফ এৰিয়া মাটিকালিৰ ক্ষেত্ৰত অসমৰ জিলাখনৰ নাম কি কাৰ্বি আংলং জিলাখন হৈছে কাৰ্বি আংলং গেছ ইমিটেড ফ্ৰম ভেহিকেলছ বাহনৰ পৰা নিৰ্গত হোৱা মুখ্য প্ৰদূষক গেছ কোনবিধ বি কাৰ্বন মনক্সাইড বাহনৰ পৰা অৰ্থাৎ যান বাহনৰ পৰা নিৰ্গত হোৱা মুখ্য প্ৰদূষক গেছবিধ হৈছে কাৰ্বন মনক্সাইড ন কুৱেশ্যন নম্বৰ থাৰ্টি নাইন হোৱাট পাৰ্চেণ্টেজ অব দ্য ট'টেল গেছ ইন দ্য জোন ইজ নাইট্ৰজেন গেছ বায়ুমণ্ডলত মুঠ গেছৰ কিমান শতাংশ নাইট্ৰজেন গেছ এনচাৰপচন দি ছেভেণ্টি এইট পাৰ্চেণ্ট বায়ুমণ্ডলৰ মুঠ গেছৰ ভিতৰত আঠসত্তৰ শতাংশই হৈছে নাইট্ৰজেন গেছ নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য থিনেছ গেছ আটাইতকৈ পাতল গেছবিধৰ নাম কি কাৰ এন্সাৰটো অপশ্যন এ হাইড্ৰজেন মনো গ'ল বায়ুমণ্ডলৰ আটাইতকৈ পাতল গেছবিধ হৈছে হাইড্ৰজেন গেছ পিছৰ প্ৰশ্নটো হৈছে হুৱেৰ ইজ দ্য চেণ্ট্ৰেল ড্ৰাগ ৰিচাৰ্চ ইনষ্টিটিউট অৱ ইণ্ডিয়া ইজ লোকেটেড ভাৰতৰ কেন্দ্ৰীয় ঔষধ গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত কাৰেণ্ট এন্সাৰটো অপশ্যন ডি লক্ষ্ণৌ ভাৰতৰ কেন্দ্ৰীয় ঔষধ গৱেষণা প্ৰতিষ্ঠান লক্ষ্ণৌত অৱস্থিত পিছৰ প্ৰশ্নটো হৈছে দ্য চাহাৰা ডিজাৰ্ট ইজ লোকেটেড অন হুইটছ কণ্টিনেণ্ট চাহাৰামৰ ভূমি কোনখন মহাদেশত অৱস্থিত কাৰেক্ট এন্সাৰটো পাব অপশ্যন চি চাউথ আফ্ৰিকা চাহাৰামৰ ভূমি চাউথ আফ্ৰিকা বা দক্ষিণ আফ্ৰিকাত অৱস্থিত নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য ৱাইডেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ বহল নদীখনৰ নাম কি ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন এ আমাজন বন্ধুগল পৃথিৱীৰ আটাইতকৈ বহল নদীখন হৈছে আমাজন নেক্সট প্ৰশ্নটো হৈছে হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু গেট গ'ল্ড মেডেল ইন এছিয়ান গেমছ এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন ইয়াৰ সুন্দৰ্তৰটো হ'ব অপশ্যন এ কমলজিৎ চন্দু এছিয়ান গেমছত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা হৈছে কমলজিৎ চন্ধু পিছৰ প্ৰশ্নটো হৈছে হুইচ অৱ দ্য ফলয়িং ইজ নট এ পাৰমানেণ্ট মেম্বাৰ অৱ ইউ এন চিকিউৰিটি কাউন্সিল নিম্নলিখিত কোনটো ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য নহয় উত্তৰটো অপশ্যন ডি জাপান গুণগোল জাপান দেশখন ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য নহয় পিছৰ প্ৰশ্নটো হৈছে হুৱেৰ ইজ বিবেকানন্দ ৰক মেম'ৰিয়েল চিটুৱেটেড বিবেকানন্দ ৰক মেমৰিয়েল ক'ত অৱস্থিত ইয়াৰ সুন্দৰটো হৈছে অপশ্যন ডি তামিলনাডু শুনক বিবেকানন্দ ৰক মেম'ৰিয়েল তামিলনাডুত অৱস্থিত নেক্সট প্ৰশ্নটো হৈছে হুচ আহোম কিং ৱাজ নৌন বাই দ্য নিক নেম ভগাৰাজ কোনজন আহোম ৰজাক ভগা ৰজা ডাক নেমেৰে জনা গৈছিল কাৰ এনচাৰটো হ'ব অপশ্যন চি চুৰুম্ফা চুৰুমফা আহোম ৰজাক ভগা ৰজা ডাক নামেৰে জনা গৈছিল নেক্সট প্ৰশ্নটো হৈছে হুৱেন ৱাজ দ্য ইউনিভাৰ্চিটি অৱ গুৱাহাটী এষ্টাব্লিছ গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল উত্তৰটো হ'ব অপশ্যন এ নাইটিন হাণ্ড্ৰেড ফৰ্টি এইট সোনকূল ঊনৈছশ আঠচল্লিছ চনত গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল পিছৰ প্ৰশ্নটো হৈছে হুইচ কাণ্ট্ৰি ইজ কল্ড ড্ৰেগন কাণ্ট্ৰি ড্ৰেগন দেশ বুলি কোনখন দেশক কোৱা হয় দ্য কাৰ অপশ্যন ডি ভূটান গণুগুল ভূটান দেশখনক ড্ৰেগন দেশ বা ড্ৰেগন কাণ্ট্ৰি বুলিও কোৱা হয় আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য লাষ্ট ডেপুটি পি এম অৱ ইণ্ডিয়া ভাৰতৰ শেষৰজন উপ প্ৰধানমন্ত্ৰী কোন আছিল কাৰ্গ এন্সাৰটো হ'ব অপশ্যন ডি লাল কৃষ্ণ আদৱানী মনগ'ল ভাৰতৰ শেষৰজন উপ প্ৰধানমন্ত্ৰী আছিল লালকৃষ্ণ আদৱানী আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ আগন্তুক যিকোনো পৰীক্ষাৰ বাবে ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব ধন্যবাদ